I have a dream, that's all I need. I'll make it happen with some work and belief. Know what I want, so I'll take it on. I've made mistakes, but mistakes make you strong. Let's break it down for a minute. I want the crown, I'm gon' get it. You hear me loud, man, I'm winning. Yeah, Charlie Sheen will be grinning. These ladies know that I'm sinning, and this is just the beginning. I'm closing in the night inning. There ain't no point in resisting. Living life like a dream, live it right, that's the thing. Every night got a team, I've been tied to the scene. Out on stage, here I'm screaming. Okay, it's a dream, and I pray as a team. One day it'll be me. If I want it, then I'll get it. Hey, hello guys, welcome to my YouTube channel. তো আজি এইফালে হাইৱেফালে আহিছোঁ, আমাৰ শ্বেডৰ টপ এণ্ড চেক কৰিবলৈ আহিছোঁ। তো হোৱাৰ পৰা এতিয়ালৈকে আহিছোঁ 74.9 কিলোমিটাৰ। তো ইমান দূৰ আহিছোঁ গাইছ, চাওক আপোনালোকৰ টপ এণ্ড ভিডিঅ' চেক কৰিব লাগে। আৰু মোৰ ভিডিঅ' চাই আপোনালোকে যাতে কোনো ইনস্পায়াৰ নহয় এইবিলাক কাম কৰিব পাৰে। আমি বহুত ছেফ এনভাইৰমেণ্টত আহোঁ আৰু এইফালে দেখিছে পুৰা হাইৱেটো খালী। তো সেইকাৰণে ইয়ালৈ আহিছোঁ টপ এণ্ড চেক কৰিবলৈ। তো বলক টপ এণ্ড ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। ওকে বলা 1 2 3 Let's go. এটা সুব্রত, কিমান উঠালা? কিমান? 140 মোৰ 160 কিবা উঠিলে আৰু। অবে এতিয়া আমি হাইৱে পৰা আহিলোঁ, তেতিয়া মই অকণমান সুব্রত এনে ফোন চলাইছোঁ।
চুকতে অলপ মানে মোৰ ছেটক চলাই চাই বোলে নিজৰ ফিলিং এটা আছে মানে বেলেগ এটা ফিল্ডিং আছে আৰু NS RS আপোনালোকে জানে মোৰ পালচাৰ ফাৰ্ষ্ট ক্লাব হয় সেইকাৰণে পালচাৰ লগত অকণমান বেলেগ এটা কানেকশ্যন ফিল হয় আজিৰ ভিডিঅ'টো ইমানেই এণ্ড আজি টপ এণ্ড চেক কৰিলোঁ বাইকখনৰ আৰু NS1ৰ টপ এণ্ড ভিডিঅ' এটা আছে সেইটো লগতে লগাই দিম বাৰু বাই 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 বহুত ভিডিঅ' ফিল্ড বাই বাই।